এই শেষ খবর, অসমৰ বাপতি সাহোন ৰঙালী বিহুৰ কথা অহাৰ লগে লগে গামোচাৰ প্ৰসংগ আহে। কিয়নো গামোচা নহ'লে যেন অসমীয়া ৰঙালী বিহু কেতিয়াও সম্পূৰ্ণ নহয়। কিন্তু প্ৰতিবাৰে দেখা পোৱা যায় যে গামোচা অসমীয়া শিপিনীয়ে বোৱা গামোচাৰ বিপৰীতে অসমৰ বজাৰত বা মহানগৰৰ বজাৰত বা অসমত বিভিন্ন প্ৰান্তত দেখা পোৱা যায় যে যি বহিৰাগত যিসকল ব্যৱসায়ী আছে তেওঁলোকে পাৱাৰ হেণ্ডলুমৰ গামোচাৰ জৰিয়তে অসমত ৰঙালী বিহুত তেওঁলোকে বিক্ৰী কৰিবলৈ এক ৰমৰমীয়া বেপাৰৰ কাৰণে তেওঁলোকে চেষ্টা চলায়। কিন্তু এইবাৰ বহিৰাগত গামোচাৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে অসম চৰকাৰ। কিয়নো এইবাৰ দোকানে দোকানে গৈ তেওঁলোকে এইবাৰ গামোচা পৰীক্ষা কৰাত লাগিলে। আমি জনাইছোঁ এই সময়ত এটা বিশেষ খবৰ। গণেশগুৰিত বহিৰাগত গামোচাৰ বিৰুদ্ধে অভিযান, আৰক্ষীৰ সহযোগত অভিযান হস্ততাঁত আৰু বস্ত্ৰ শিল্প বিভাগৰ। বিভিন্ন বিপণীৰ পৰা জব্দ বহিৰাগত গামোচা। অভিযান চলাবলৈ অহা কৰ্মচাৰীৰ সৈতে হতাহতি ব্যৱসায়। অভিযান চলাবলৈ অহা কৰ্মচাৰীৰ সৈতে হতাহতি ঘটনাক লৈ গণেশগুৰি বজাৰত উত্তপ্ত পৰিস্থিতি। গণেশগুৰিত বহিৰাগতৰ গামোচাৰ বিৰুদ্ধে অভিযান চলাইছে ইতিমধ্যে অসম চৰকাৰে। হস্ততাঁত আৰু বস্ত্ৰ বিভাগে ইতিমধ্যে তেওঁলোকে আৰক্ষীৰ সহযোগত ইতিমধ্যে তেওঁলোকে গণেশগুৰিৰ বজাৰে বজাৰে বহিৰাগত গামোচা বিচাৰি তেওঁলোকে অভিযান আৰম্ভ কৰিছে। কিয়নো ৰঙালী বিহুৰ প্ৰাক্কণত দেখা পোৱা যায় যে যিসকল বহিৰাগত ব্যৱসায়ী আছে তেওঁলোকে এনেদৰে পাৱাৰ হেণ্ডলুম গামোচাৰ জৰিয়তে অসমীয়াক প্ৰতিবাৰে তেওঁলোকে ঠগবাজ কৰি তেনেধৰণৰ গামোচা বিক্ৰী কৰি তেওঁলোকে যথেষ্ট পৰিমাণে ধন গ্ৰহণ কৰিবলৈ চেষ্টা কৰে। আৰু তেনে সময়তে দেখা পোৱা গৈছে যে আজি হস্ততাঁত বস্ত্ৰ শিল্পৰ বিভাগৰ পৰা অভিযান চলাবলৈ যাওঁতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বিভাগক এনেদৰে আগচি ধৰিছে একাংশই, এনেদৰে ব্যৱসায়ীৰ সৈতে বিভাগৰ কৰ্মচাৰীৰ সৈতে তৰ্কত লিপ্ত হৈছে একাংশ দোকানী, একাংশ ব্যৱসায়ী। আৰু এই ঘটনা সংঘটিত হৈছে গণেশগুৰিত। আমি পোনে পোনে আপোনালোকক এম্বিয়েঞ্চৰ সহায়ত ফুল ভিজুৱেলছ দেখুৱাবলৈ চেষ্টা কৰিম কেনেদৰে আজি গণেশগুৰিত অভিযান চলাবলৈ যাওঁতে হস্ততাঁত বস্ত্ৰ বিভাগৰ অভিযানৰ দলটো কেনেদৰে উভতি ধৰে একাংশ ব্যৱসায়ী, যিসকল পাৱাৰ হেণ্ডলুমৰ গামোচা আছিল, পাৱাৰ হেণ্ডলুম গামোচা বিক্ৰী কৰাৰ ক্ষেত্ৰত যি নিষেধাজ্ঞা আৰোপ কৰিছিল চৰকাৰে, তাৰ বিৰুদ্ধে তেওঁলোকে যেন একাংশই বোৰ্খা আঙুলি প্ৰদৰ্শন কৰি তেওঁলোকে পাৱাৰ হেণ্ডলুমৰ গামোচা বিক্ৰী কৰি আছে। আৰু তাকে আজি অভিযান চলাবলৈ এনেদৰে গণেশগুৰিত উপস্থিত হৈছে অভিযানকাৰী দলটো। আৰু তাৰ পাছত অভিযানকাৰী দলটো উভতি ধৰিছে একাংশ ব্যৱসায়ী। আমি পোনে পোনে ভিজুৱেলছটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। গোটেইবিলাক জব্দ হ'ব নহয় এতিয়া 58 পিচ পাইছে। এই গোটেইবিলাক জব্দ হ'ব নহয় এতিয়া 58 পিচ পাইছে। ¡Vamos! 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 ¡Vamos!
এই গোটেইবিলাক জব্দ হ'ব ন এতিয়া 58 পিস পাইছে বস্তু